AJYCP টিংৰাই চাৰিআলি শাখা সমিতি গঠন, সাজুল আহমেদক সভাপতি আৰু পাৰ্থপ্ৰতিম চুতীয়াক সাধাৰণ সম্পাদক নিৰ্বাচিত। অসমৰ অন্যতম জাতীয় সংগঠন হ'ল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। এই পৰিষদৰ টেঙাখাত আঞ্চলিক সমিতিৰ উদ্যোগত শুকুৰবাৰে যথেষ্ট সংখ্যক শুভাকাংক্ষীৰ উপস্থিতিত টিংৰাই চাৰিআলি শাখা সমিতি গঠন কৰা হয়। এই উদ্দেশ্যে টিংৰাই চাৰিআলি নবোদয় আদৰ্শ জাতীয় বিদ্যালয় সভাকক্ষত অনুষ্ঠিত সভাত সভাপতিত্ব কৰে সাজুল আহমেদ আৰু উদ্দেশ্য ব্যাখ্যা কৰে পাৰ্থপ্ৰতিম চুতীয়াই। সভাত টেঙাখাত আঞ্চলিকৰ সভাপতি গৌতম বৰুৱাই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লক্ষ্য উদ্দেশ্য আৰু সাংগঠনিক দিশৰ ওপৰত বক্তব্য প্ৰদান কৰাৰ লগতে AJYCPৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য পাৰ্থপ্ৰতিম কোঁৱৰ, টেঙাখাত আঞ্চলিকৰ সাধাৰণ সম্পাদক নিশান্ত সমুৱা আৰু প্ৰচাৰ সম্পাদক দেৱজিৎ দত্ত উপস্থিত থাকে। এই সন্দৰ্ভত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য পাৰ্থপ্ৰতিম কোঁৱৰে এনেদৰে কয়। আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ টেঙাখাত আঞ্চলিক সমিতিৰ অন্তৰ্গত টিংৰাই চাৰিআলি শাখা সমিতিখন গঠন কৰা হয় আৰু ইয়াতে সভাপতি সাৰিজুল আহমেদ আৰু সাধাৰণ সম্পাদক ৰূপে পাৰ্থপ্ৰতিম চুতীয়াক এই দায়িত্ব অৰ্পণ কৰা হৈছে। আজি সভাখনত আমি টিংৰাই চাৰিআলিৰ যিসমূহ সমস্যা, বিশেষকৈ এই অঞ্চলৰ লোকসমূহে বহুতো সমস্যা সন্মুখীন হৈ আছে, শৈক্ষিক ক্ষেত্ৰখন ক্ৰিয়াৰ পৰা আৰম্ভ কৰি প্ৰতিটো ক্ষেত্ৰত যাতে আমি টিংৰাই চাৰিআলিখনৰ সমাজ ব্যৱস্থাটোক উত্তৰণ কৰিব পাৰোঁ তাৰ কাৰণে আজি আমাৰ সভাত বহুখিনি প্ৰস্তাৱ লোৱা হৈছে। অনাগত দিনত আমাৰ খেতিয়কৰ যি সমস্যা আছে, সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰতো এই আঞ্চলিক সমিতিখনে লগতে আমাৰ শৈক্ষিক ক্ষেত্ৰত উত্তৰণৰ কাৰণেও এই শাখা সমিতিখনে যাতে অধিক শক্তিশালী পদক্ষেপ ল'ব বুলি আমি আশাবাদী আৰু প্ৰতিটো ক্ষেত্ৰত আমি টিংৰাই চাৰিআলি অঞ্চলৰ জনগণৰ আমি সহায় সহযোগিতা কামনা কৰিলোঁ। ধন্যবাদ। সভাৰ শেষত সাজুল আহমেদক সভাপতি আৰু পাৰ্থপ্ৰতিম চুতীয়াক সাধাৰণ সম্পাদক হিচাপে লৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এখন 30-জনীয়া টিংৰাই চাৰিআলি শাখা সমিতি গঠন কৰা হয়। আজি আমি টিংৰাই চাৰিআলি শাখা সমিতি গঠন কৰা হ'ল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আৰু মোক সভাপতি দায়িত্ব অৰ্পণ কৰিছে আৰু মোৰ সতীৰ্থ পাৰ্থপ্ৰতিম ডাঙৰীয়াক সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰিছে উপস্থিত সদনৰ প্ৰস্তাৱৰ সমৰ্থন প্ৰক্ৰিয়াৰে। গতিকে আজি আপোনালোকৰ সংবাদ মাধ্যমৰ আগত এটা কথা প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ যে আগন্তুক কালত টিংৰাই চাৰিআলি বহুত সমস্যা আছে আৰু সমস্যাসমূহত আমি মাত মাতি যাম আৰু ৰাইজৰ মাজত আমি ৰাইজৰ সৈতে হাত মিলাই কাম কৰি যাম বুলি আজি এইখন সমিতিৰ মোৰ সভাপতিৰ দায়িত্ব অৰ্পণ কৰাৰ কাৰণে মই আজি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ আৰু লগতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ টিংৰাই চাৰিআলি শাখা সমিতিখন এক শক্তিশালী ৰূপ গঠন কৰিম বুলি আজি আপোনালোকৰ সংবাদ মাধ্যমৰ আগত প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ। টেঙাখাতবাসীৰ বাবে সুখবৰ, প্ৰতিদিনে পুৱা 9 বজাৰ পৰা নিশা 10 বজা পৰ্যন্ত প্ৰয়োজনীয় ঔষধ যোগান ধৰি ৰোগীসকলক উপকৃত কৰি অহা টেঙাখাত মেডিকোজ নামৰ ঔষধৰ বিপণীত এতিয়াৰে পৰা প্ৰতি শনিবাৰে আবেলি 2 বজাৰ পৰা আৰু দেওবাৰে পুৱা 10 বজাৰ পৰা উপলব্ধ হ'ব অসম চিকিৎসা মহাবিদ্যালয়ৰ কমিউনিটি মেডিচিন বিভাগৰ অভিজ্ঞ চিকিৎসক ডাক্তৰ ফাৰহানা শাহিন হুছেইন। উল্লেখযোগ্য যে এইগৰাকী অভিজ্ঞ চিকিৎসকে বিশেষকৈ জেনেৰেল মেডিচিন, শিশুৰ ৰোগ, অসংক্ৰমিত ৰোগ তথা মাতৃ আৰু শিশু স্বাস্থ্যৰ ওপৰত চিকিৎসা সেৱা প্ৰদান কৰিব। গতিকে পলম নকৰি প্ৰয়োজন অনুসৰি নিৰ্দিষ্ট দিনত ৰোগীসকলে টেঙাখাত মেডিকোজত আহক আৰু অভিজ্ঞ চিকিৎসকৰ উন্নতমানৰ চিকিৎসা সেৱা গ্ৰহণ কৰক। এই ক্ষেত্ৰত আগতীয়াকৈ নাম পঞ্জীয়ন অথবা সবিশেষ জানিবৰ বাবে 9365337898 পুনৰ জনাইছো 9365337898 নম্বৰত যোগাযোগ কৰিব পাৰে।